মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি তোমালোকৰ আগত বীজগাণিতিক ৰাশি আৰু অভেদসমূহ পাঠটোৰ পৰা a plus b whole square equal to a square plus twice ab plus b square অভেদটোৰ বিষয়ে শিকিম। প্ৰথমতে তোমালোকলৈ এটা প্ৰশ্ন, 15 square বা 15 বৰ্গৰ মান কিমান? অপচিচ হৈছে, এতিয়া কোৱাচোন বাৰু কেনেকৈ পালো? 15 পূৰণ 15 হৈছে। এতিয়া সেই একেটা কামে আমি হাতে কামে কৰি চাম, অৰ্থাৎ আমি হাতে কামে 15 বৰ্গ উলিয়াই চাম। তাৰ বাবে তোমালোকক কেইটামান আহিলাৰ প্ৰয়োজন হ'ব। সেইকেইটা হৈছে এখন আৰ্ট পেপাৰ, এডাল পেঞ্চিল, এডাল স্কেল আৰু এখন এচি। প্ৰথমতে তোমালোকৰ হাতত থকা আৰ্ট পেপাৰৰ পৰা 15 চেণ্টিমিটাৰ বাহু বিশিষ্ট এটা বৰ্গ কাটি উলিয়াব লাগিব। এই কাটি উলিয়া বৰ্গটো কালি কিমান হ'ব জানানে? 15 পূৰণ 15 সমান 225 বৰ্গ চেণ্টিমিটাৰ। এতিয়া কাটি উলিয়া বৰ্গটোত আমি স্কেল আৰু পেঞ্চিলৰ সহায়ত এডাল উলম্ব ৰেখা আৰু এডাল আনুভূমিক ৰেখা আঁকিম। কিমান দূৰত্বত আঁকিম জানানে? 10 চেণ্টিমিটাৰ আৰু 5 চেণ্টিমিটাৰ, অৰ্থাৎ 15 চেণ্টিমিটাৰটো 10 আৰু 5কে ভাগ কৰি আমি ৰেখা দুডাল অংকন কৰিম। এই ৰেখাকেইডাল অংকন কৰাৰ পিছত তেতিয়া আমাৰ ওচৰত 4টা চতুৰ্ভুজাকৃতিৰ ক্ষেত্ৰ পাম। এটা হৈছে হালধীয়া ৰঙৰ এই বৰ্গক্ষেত্ৰটো পাম, সেউজীয়া ৰঙৰ এই আয়তক্ষেত্ৰটো পাম, ৰঙা ৰঙৰ এই আয়তক্ষেত্ৰটো পাম আৰু বেঙুনীয়া ৰঙৰ এই বৰ্গক্ষেত্ৰটো পাম। এতিয়া সেই বৰ্গকেইটা তোমালোকে কাটি উলিওৱাৰ পাছত আমি দেখিম এই হালধীয়া বৰ্গটো কালি হ'বগৈ 100 বৰ্গ চেণ্টিমিটাৰ, সেউজীয়াটো হ'বগৈ 50 বৰ্গ চেণ্টিমিটাৰ, ৰঙাটো হ'ব 50 বৰ্গ চেণ্টিমিটাৰ আৰু বেঙুনীয়াটো হ'ব 25 বৰ্গ চেণ্টিমিটাৰ। গতিকে 4টা যোগ কৰি চাওঁ, 100 বৰ্গ চেণ্টিমিটাৰ যোগ 50 যোগ 50 যোগ 25 সমান 225 বৰ্গ চেণ্টিমিটাৰ। অৰ্থাৎ প্ৰথমতে উলিওৱা ডাঙৰ বৰ্গটো কালি আৰু এই 4টা চতুৰ্ভুজৰ কালিৰ যোগফল সমান হ'ব। এতিয়া আমি সংখ্যা ব্যৱহাৰৰ সলনি চলক ব্যৱহাৰ কৰি চাওঁ। য'ত আমি সংখ্যা লৈছিলোঁ এই সংখ্যালৰ মানবিলাক আঁতৰাই তাৰ ঠাইত আমি কিছুমান চলক লৈ ল'ম। 10 চেণ্টিমিটাৰ বাহু য'ত লৈছিলোঁ তাত ল'লোঁ এ আৰু 5 চেণ্টিমিটাৰ বাহু য'ত লৈছিলোঁ তাত ল'লোঁ বি। এই চলকৰ মানকেইটা লোৱাৰ লগে লগে দেখিলা ডাঙৰ বৰ্গটো এটা বাহুৰ মান হ'ল এ প্লাছ বি। অৰ্থাৎ যিটো ডাঙৰ বৰ্গটো আছে তাৰ কালি কেনেকৈ উলিয়াম? এ প্লাছ বি বা বি বাহু বিশিষ্ট বৰ্গটো কালি হ'বগৈ বাহু পূৰণ বাহু, অৰ্থাৎ এ প্লাছ বি ইনটু এ প্লাছ বি ইকুৱেল টু কিমান হ'ব? এ প্লাছ বি হোল স্কুৱেৰ। গতিকে এ প্লাছ বি হোল স্কুৱেৰ কিমান হ'ব চাওঁ আহা। হালধীয়া বৰ্গটোৰ পৰা আহিলে এ স্কুৱেৰ, সেউজীয়া আয়টোৰ পৰা আহিলে এ বি, ৰঙা আয়টোৰ পৰা আহিলে এ বি আৰু বেঙুনীয়া বৰ্গটোৰ পৰা আহিলে বি স্কুৱেৰ। গতিকে এ প্লাছ বি হোল স্কুৱাৰ ইকুৱেল টু কিমান পালো? এ স্কুৱাৰ প্লাছ এ বি প্লাছ এ বি প্লাছ বি স্কুৱেৰ, অৰ্থাৎ এ প্লাছ বি হোল স্কুৱাৰ ইকুৱেল এ স্কুৱাৰ প্লাছ টুৱাইছ এ বি প্লাছ বি স্কুৱেৰ। গতিকে আজি আমি হাতে কামে প্ৰমাণ কৰিব অভেদটো কি? এ প্লাছ বি হোল স্কুৱাৰ ইকুৱেল টু এ স্কুৱাৰ প্লাছ টুৱাইছ এ বি প্লাছ বি স্কুৱেৰ।